খিনিৰ পৰা নিজে নিজে পানী ওলাইছে আৰু এই পানীখিনিতে এতিয়া ভাজি থাকিম। তেতিয়া ধুনীয়াকৈ সিজিব আৰু এতিয়াই পানী যোগ নকৰিব। যিমানেই মাংসখিনি ভাজি ল'ব সিমানেই ইয়াৰ কালাৰটো খুব ধুনীয়া হয়। যিহেতু ইয়াত অন্য একো মছলা ব্যৱহাৰ নকৰোঁ, গতিকে এনেকৈ ভাজি ভাজি ইয়াৰ কালাৰটো ধুনীয়া কৰিব লাগিব। অলপ সময় মাংসখিনি ভাজি লোৱাৰ পিছত ইয়াতে কাটি ৰখা পচলাখিনি যোগ কৰিছোঁ। পচলাখিনি অলপ সৰহ নিচিনা দেখিছে, কিন্তু যেতিয়া ভাজি থকা হয় পচলাখিনি সিজি একেবাৰে নাইকিয়া হৈ যায়গৈ। পচলাখিনি ভালদৰে মিলাই লৈছোঁ। আকৌ ঢাকি পেলাই কম জুইত ৰাখি দিম আৰু মাজে মাজে লৰাই থাকিব। এয়া পচলাখিনি দিয়াৰ পিছত দেখিছে কিমান পানী ওলাই গৈছে, আৰু এই পানীখিনিতে মাংসখিনি সিজিবলৈ দিব। তেতিয়া